বেলুনে ৰঙা বেলুনে এসোপা বেলুনে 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 আজি মোৰ মৰমৰ চম্পা ডাঙৰ চম্পা সৰু চম্পা চামেলি কলি মলি একদম চবকে লৈ আহিছো এয়া চাবলৈ কাৰণে ধুনীয়াকে ঘাঁহ খুৱাম বোলো একদম পেট ভৰাই ভৰাই পেলাই বোলো আমাৰ আকৌ মানুহটো কাম নাই নহয় সাতক আকৌ মই যদি কওঁ বোলো ছাগলী কেইজনী অকণমান ভালকে খুৱাই বোৱাই আনিবি যা চাধা মাৰি মাৰি বহি থাকোঁতে ছাগলী গৈ ক'ৰ পাই গৈ ক'বই নোৱাৰে আমাৰ টিপকটো সেইবোৰ দায়িত্ব দিবই নোৱাৰি সি বাৰু সৰুহে আছে সেইটো কাৰণে নিজে আহিলোঁ আৰু নিজে খুৱাই বোৱাই লৈ যাওঁ পিছলৈ সেই টকা চকা পালে নিজে ল'ম কাকো দিবলৈ নাই আকৌ হা ছাগলী ঘৰলৈ লৈ যোৱাৰ আগত এই ফুলকেইজোপাত পানী অকণমান নদীৰ পৰা লৈ পেলাই দি থৈ যাব লাগিব পাই ইমান ধুনীয়াকৈ ফুলখিনি ফুলিলে আকৌ ৰ'দৰ কাৰণে একেবাৰে মৰহি গৈছেগৈ পাই মোৰ যে নহয় ফুল যে ইমান ভাল লাগে ফুল বুলি ক'লে একেবাৰে মই মতলীয়া সেইকাৰণে ঘৰৰ চাৰিওফালে একদম সৰু ডাঙৰ চব ফুল মই লগাই থৈছোঁ একদম খুব ভাল লাগে মোৰ আকৌ ফুল ঐ চম্পাহঁত ব'ল অকণমান আগলৈ খাবিব এখনে ইমান ভাল ঘাঁহ নাইকিয়া অলপ আগলৈ ব'ল আমাৰ এটাই বদলা লয় বোলে হেনো বহাগী নামৰ ছোৱালীজনীৰ লগত বোলে বদলা লয় সেইটো কাৰণে বাপেকে বেহেলাই ফুচুলাই এতিয়া একেবাৰে পঠিয়াই দিলোঁ যা কেতিয়াবা ল'ৰা ছোৱালী ভালৰ কাৰণে অকণমান আঁতৰতো থ'ব লাগে সেইটো কাৰণে মই পঠিয়াই দিলোঁ আৰু বৰ্তাকৰ তাতে এতিয়া তাতে থাকিব আৰু সি ইয়ালৈ আহিবলৈ মই মানাই কৰিছোঁ আৰু এতিয়া যাওঁ গৈ পেলাই ভাইটিৰ ওচৰৰ পৰা আহোঁগৈ ভাইটিৰ ল'ৰাটো সেই মোৰ ল'ৰাটোৰ সৈতে একেই নহয় দেখাই শুনে তাক চাই চায়ে মই কটাম আৰু জীৱনটো টুপুকি টুপুকি ঐ ৰঙিলী ক ইমান উধাটো খাই আহিছ যে তই ঐ থুপুকি ঐ উধাটো খাই অহা কথাই গম পাৱ নাই তই কিয় কি হ'ল বা কচোন তই ক'লেহে গম পাম মই এতিয়া ছাগলী চৰাবলৈ গৈছিলোঁ যাওঁতে সেই ফাটেমাইক লগ পালোঁ আকৌ তাৰপিছতে ফাটেমায়ে ক'লে ভেবেলা দাহঁতৰ বোলে বিয়া বোলে ফিক্স হৈ গ'ল ডেট চেট বোলে চব ঠিক হৈ গ'ল হেনো প্ৰথমতে বোলে হেনো আঙুঠি পিন্ধাব বোলে তাৰপিছত হেনো জোৰোণ চোৰোণ হৈ পেলাই বিয়া হ'ব গোটেইখিনি বোলে একদম বোলে যা যোগাৰ চব হৈ গ'ল বোলে হেনো ঐ কথাটো সঁচা নেকি বাৰু মই নোৱাৰো তোক মিছা কথা ক'ম নে হে ঐ কি হৈছে হয়নে তহঁত দুজনে কি পাতি আছ বাই ঐ তই কিয় কান্দিছ থুপুকি বাই ভেবেলা দা একদম বিয়া ফিক্স হৈ গ'ল বোলে ডেট চেট চব ঠিক হৈ গ'ল হেনো চুপ থাক খালি কান্দি থাকিবলৈ আহিছে তাই ভেবেলাকৈ পাগল হৈ গৈছে তই মাকে ছোৱালী চাই দিছে ভাল ঘৰ ছোৱালী পাইছে দেখাই শুনাই চব ফালৰ পৰা ভাল পাইছে তেনেকুৱা এজনী ছোৱালী নানি পেলাই কি তোৰ নিচিনা এজনী নিব নেকি ভুটুকি তাকে মই তাইক কত বুজাবলৈ চেষ্টা কৰি আছো বোলো তই কান্দা কোটাখন নকৰিবি বোলো পাহৰি যা বুলি নাই কান্দিয়ে থাকে এজনী তোকো কৈ দিছো ৰঙিলী আৰু এতিয়াৰ পৰা সেই ভেবেলা কথা আহি পেলাই আমাৰ এই আগত নকবি গম পাইছ নাই তই ঐ থুপুকি আৰু এবাৰ যদি তই ভেবেলা কৰি পেলাই যদি তোক যদি মই কান্দি থকা দেখিলোঁ এইবাৰ মই মাৰ আগত কৰিম তেতিয়া তোকো সেই বেলেগ ল'ৰা চাই পেলাই বিয়া পাতি দিব ৰহমাই কিনো একেবাৰে দেখত নোহোৱা কথাটো হ'ল তাইকে কান্দি থাকিবলৈ লোকে ভেবেলা দাচোন একেবাৰে বিন্দাছ ঘূৰি ফুৰিছে সেইজনী বহাগীৰ লগত মই যেতিয়া দেখোঁ তেতিয়া সেই বাইকৰ পকৰত তাইকে দেখোঁ বাইকখনো বোলে সেই বহাগীয়ে বোলে লৈ দিছে হেনো সেইটো কাৰণে একেবাৰে তাইকে ঘূৰাই ফুৰাই এনি টাইমকে হয় নেকি এনি টাইম ঘূৰাই ফুৰাই নেকি বহাগী কথাটো তেনেকুৱাহে নেকি আকৌ তোকনো আৰু মই এনেই ক'ম নে সেই বিহু মাৰা দিন ধৰি পেলাই ভেবেলা দা অকণমান হ'লেও তাইৰ প্ৰতি দুৰ্বলতা আছিলে মই সেইটো বস্তু ধৰিব পাৰিছিলোঁ কিন্তু এতিয়া মানে কথাটো মই একেবাৰে মানিয়ে ল'লোঁ হয়ে মানে মাকৰ এইটো বাহানাহে বুজিছ ভেবেলা দা আচলতে মোক এৰিবলৈ বিচাৰিছিলে এতিয়াহে মই চব গম পাইছোঁ চব বুজি পাইছোঁ মই এতিয়াৰ পৰা মই কাৰো কথা নাভাবোঁ গম পাইছ নাই আৰু নাভাবোঁ আৰু দে বাদ দিলোঁ আৰু মই জানো পাই বহাগীজনীয়ে সেই কিনো মোহিনী বান মায়া লাভবিলাকৰ ওপৰত ভেবেলা দা মহিৰাম দাকো মই দেখিছিলোঁ নহয় বিহুত একেবাৰে ইছৰাম কেনেকেনো একেবাৰে ঘূৰি ফুৰে আমাক একে পাত্তাই নিদিয়ে আকৌ সেই শুনিলোঁ মই মাজতে বোলে মহিৰাম দাই হেনো বহাগীক বোলে মনে বোলে কিডনেপ কৰি আহিছিলে নহয় হয় নেকি তাৰপিছতে সেই বাপেক আহিলে আহি পেলাই বহাগীক আকৌ লৈ পেলাই গুচি গ'লগৈ তেতিয়াহে মই কথাটো গম পাইছোঁ বোলে বহাগীক এই মনে আনিলে বুলি পেলাই তাৰপিছতে কিবা বাপেকৰ ঘৰৰ পৰা নেকি বহাগী বাপেকৰ ঘৰৰ পৰা কিবা কেছ দিছিলে হ'বলা মহিৰাম দা গৈ একেবাৰে জেল পালেগৈ তাৰপিছত জেলৰ পৰা অহাৰ পিছত মহিৰাম দা বহুত খং উঠি আছিলে বহাগীৰ ওপৰত তাৰপিছতে এতিয়া শুনিলোঁ সেই খং উঠি থকা দেখি পেলাই হেনো মহিৰাম দা মাকে বোলে হেনো এই কিবা বৰ্তাক এটা আছে হেনো বাহিৰত বোলে বৰ্তাক এটালৈ বোলে পঠিয়াই দিলে এই ইয়াত থাকিলে বোলে সেইটো গণ্ডগোল হ'ব বুলি পেলাই ভাবি পেলাই বুজিছ ৰঙিলী এই আমুকি থুপুকিক দুখ দি পেলাই যে সিহঁতৰ সংসাৰ সুখৰ নহয় তই চাবি মই কৈছোঁ ভেবেলা আৰু বহাগী কেতিয়াও সুখত থাকিব নোৱাৰে তই চাবি মই কৈছোঁ এই থুপুকিয়ে কৈছোঁ আজি এজনীয়ে বৰ বেয়াকে অভিশাপ দি পেলাই গ'লো এনেকে পেলাই বোলে অভিশাপ দিলে হেনো লাগি যায় বোলে ভেবেলা দাৰ গাত লাগিবই কিন্তু এইটো আকৌ
বাৰু ভুটুকি মই সেই ছাগলী তাতে এৰি থৈ আহিলো এই ফাটেমাই তাতে দি থৈ আহিছো চাহ থাকিবলৈ কৈছো মই বোলো সোনকালে আহি পেলাই থুপুকিক বোলো খবৰটো দিওঁ বুলি আহিলো দৈ আহিলো এতিয়া মই গৈ থাকো দে দে যা ময়ো যাওঁ আমাৰ এই বাইদেউ থুপুকিয়ে কিবা কৰি আছে ভিতৰত গৈ পেলাই চাওঁগে তেতিয়ালৈকে বন্ধুসকল উচু কাৰ্টুনৰ ভিডিঅ'বোৰ চাওক আপোনালোকে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব দেই